এয়া আমি এতিয়া গৈ আছোঁ। তো এতিয়া আমি ডিগবৈ চাৰিআলিখন পামগৈ আৰু এয়া অট'বিলাক ৰৈ আছে। এয়া ট্ৰেইনৰ ৰেল চিৰি ক্ৰছ কৰিলোঁ আৰু এফালে আপোনাৰ দুটা ৰাস্তা আছে, দেখাই দিছোঁ অলপকৈ। এইফালে যায় একেবাৰে মলিয়াবাৰী আৰ ডি স্কুল যায়, আৰু এইফালে আমি পোনে পোনে গৈ আছোঁ। ডিগবৈ বগাবাণীৰ বাগান পাই গ'লোঁ। এতিয়া এয়া চাওক, সেউজীয়া গছ গছনিবোৰ দেখি ভাল লাগে। আৰু বহুত দিনৰ মূৰত আচলতে তিনিচুকীয়ালৈ গৈছোঁ, প্ৰায় ডেৰ বছৰ পাছত। চ' সেইকাৰণে বহুত এক্সাইটেড হৈছোঁ, আৰু যিহেতু বিয়া সেইকাৰণে বেছি ভাল লাগিছে। তো সেইকাৰণে মই ব্লগটো বনালোঁ। তো এয়া চাই থাকক আপোনালোকে। এইফালে টিংৰাই পথাৰখন অলপ দেখুৱাই দিছোঁ, ধুনীয়া লাগিছে। এতিয়া অলপ আগত গ'লেই আমি মাকুম পামগৈ। আৰু তিনিচুকীয়ালৈ যোৱা দুটা ৰাস্তা আছে, এটা বাইপাছ আৰু এটা মাকুম চিধা চিধি যাব লাগে। তো আমি বাইপাছৰ দি যাম। বাইপাছৰ ৰাস্তাটো খুব খালী থাকে। এয়া আমি বাইপাছৰ এতিয়া টাৰ্ণিংটো লৈছোঁ। লাহেকৈ বিয়াঘৰে পামগৈ আৰু এতিয়া। তো সেয়েহে চুলিখিনি ভালদৰে চাই লৈছোঁ। এয়া বিয়াঘৰ পাই গ'লোহি। এয়া বিয়া পেণ্ডেলটো খুব ধুনীয়াকৈ সজাইছে। এইফালে মাইনা আৰু মাইনাৰ দেউতাক বহি আছে। তো এইফালে এয়া মুগা কাপোৰ পিন্ধাগৰাকী দৰাৰ বাইদেউ হয়। এইফালে দৰা ধুনীয়াকৈ সাজি কাচি বহি আছে। আৰু এইফালে ভণ্টি, আৰু এইফালে নকইনা, আৰু নকইনাৰ ওচৰতে আছে এগৰাকী ভাগিন।
সপ্তাহতে আকৌ কোনো আপোনালোকক লগ পাম। আশা ৰাখিছোঁ সকলোৱে ভালে থাকক। আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু লগতে কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব।